ফ্ৰেণ্ডছ, মই জিয়াবেদিন। আজি আপোনালৈ এটা মটিভেশ্যনেল ভিডিঅ' আগবঢ়ালোঁ। আপোনাৰ লক্ষ্য স্থান ক'ত সেইটো যদি ঠিক কৰিব নোৱাৰে তেন্তে কোন পথে খোজ দিব, কেনেকৈ জানিব? আপোনাৰ লক্ষ্যই আপোনাৰ পথ নিৰ্ধাৰণ কৰিব। চিন্তা কৰি মগজ উতলালে হ'ব পাৰিব যেন সফল। লক্ষ্য স্থান পাবলৈ আগুৱাই যাব লাগিব। সফলতাৰ বাবে সাহসেৰে খোজ পেলাব লাগিব। কোনো কৰ্মৰ কথা ভাবি বহি থাকিলে নহ'ব, পৰিকল্পনা কৰি কাম আৰম্ভ কৰিব লাগিব। য'ত শিক্ষা আছে, য'ত শিষ্টাচাৰ আছে, য'ত সেৱাৰ মনোভাৱ আছে, য'ত উপাৰ্জনৰ সুযোগ আছে, তেনে কাম কৰক, সুখ শান্তিৰে জীৱন উপচি পৰিব। সংগ্ৰাম কৰিব লাগিব। সংগ্ৰামৰ প্ৰাক মুহূৰ্তত অকলে যোদ্ধা হ'ব লাগিব। পৃথিৱীয়ে তুচ্ছ তাচ্ছল্য কৰিব, হাঁহিব, তেতিয়াই পৃথিৱীয়ে আপোনাক পাগল বুলি ক'ব, তেতিয়া জানিব আপুনি সঠিক পথত আছে। যেনেদৰে দহৰত মানসি অৰুণিমা সিনহা ৰাইট ভাতৃত্বই চক্ৰদেশক পাগল বুলি ভাবিছিল, কিন্তু তেওঁলোকে ইতিহাস ৰচি গৈছে। পৃথিৱীয়ে তেতিয়াহে সংগ দিব যেতিয়া সফলতাৰে জীৱন উপচি পৰিব। মনত সাহস ৰাখি দৃঢ়তাৰে আনতকৈ ব্যতিক্ৰম কৰিবলৈ চেষ্টা কৰক। যেতিয়া পাখি মেলি উৰিব তেতিয়াহে মানুহে উৰি থকা দৃশ্য দেখিব। কেতিয়াও চেষ্টাৰ ত্ৰুটি নকৰিব, মনলৈ কেতিয়াও নানিব বিফল হ'লে মোৰ কি হ'ব। অভ্যাসৰ নৰ কৰ্ণপাতে কৰে হৰ। ভয় নকৰিব, কৰ্ম কৰি যাওক, দেখিব সফলতা দুখোজ আগুৱাই আহিছে। যদি ইচ্ছা ততে বাট, সঠিক পথ বিচাৰি পালে এদিন মঞ্জিল পোৱা যাব। কাঁইটীয়া বাটেৰে এযোৰ ভাল জোতা পিন্ধি খোজ কাঢ়িব পাৰিব, কিন্তু যদি জোতাৰ ভিতৰত কাঁইট সোমাই থাকে তেন্তে ভালো মসৃণ পথতো খোজ কাঢ়িব নোৱাৰি। জীৱনৰ বাটত অজস্ৰ কাঁইট আছে, কিন্তু আমাৰ মনৰ গহ্বৰ যদি বিশুদ্ধ অপবিত্ৰ হয় তেন্তে জীৱনৰ বাট অতি শৃংখল ও আনন্দদায়ক হয়। মানুহে কি ক'ব সেয়া ভাবিব নালাগে। আজি গালি দিয়াজনে কাইলৈ তালি বজাব। সকলো কথা আনে বুজি নাপাবও পাৰে, আপোনাক কোনেও সহায় নকৰিবও পাৰে। হতাশ হ'বলৈ একো নাই বন্ধু, কিন্তু ভুলতো আনক অৱজ্ঞা আৰু তিৰস্কাৰ নকৰিব, কাৰণ সেই ঠিকা আপোনাৰ বাবে আনে লৈ থৈছে। খোজ এনেদৰে পেলাওক যাতে পদচিহ্ন ৰৈ যায়। এনেকুৱা কাম জীৱনত কৰক যাৰ বাবে সকলোৱে যাতে হৃদয়ত ঠাই দিয়ে। নিজকে উদাহৰণ হিচাপে গঢ়ি তোলক যাতে মৃত্যুৰ পিছতো পৃথিৱীত ছাপ ৰৈ যায়। মনত ৰখা উচিত, ধনী ঘৰৰ কাউৰীক মানুহে ময়ূৰো বুলি কয় আৰু দুখীয়াৰ সন্তান ভোকাতুৰ হৈ থাকিলে চোৰ বুলি কয়। জীৱনৰ অভিজ্ঞতা কোনো কিতাপৰ পৃষ্ঠাত বিচাৰি পোৱা নাযায়। জীৱনৰ বাটত হৰা জিকাৰ মাজত বেছি পাৰ্থক্য নাথাকে। সেইজনে পৰাজিত হয় যিজনে পৰিস্থিতিক মানি লয়, জয়ী সেইজনে হয় যিজনে দৃঢ় প্ৰতিজ্ঞাবদ্ধ হয়। বিপদ আপদ, বেমাৰ আজাৰ, দৰিদ্ৰতা, নানা সমস্যা জীৱনত আহিব লাগে, নহ'লে সুখৰ মাদকতা বুজি পোৱা নাযায়, ভাল দিনৰ আমেজ পোৱা নাযায়। সন্মান, ঘৰ, মাটি, গাড়ী সকলো বিচাৰি মই আৰু পৰিশ্ৰম কৰিব আনে, এয়া জানো সম্ভৱ? নিজৰ ভাগ্যৰেখা নিজ হাতে পৰিৱৰ্তন কৰিব লাগিব। আনক তলত ৰাখি কেতিয়াও নিজে ওপৰলৈ যাবলৈ চেষ্টা নকৰিব। কাৰোবাৰ মনত কষ্ট দি বা ঠগাই কেতিয়াও প্ৰকৃত সফলতা পাব নোৱাৰি। সফল জীৱন সেইটো যিয়ে আন দহজনক সফল কৰাৰ বাবে নিজকে উৎসৰ্গা কৰিব পাৰে। সাফল্য মানুহৰ জীৱনলৈ সৌভাগ্যক্ৰমে নাহে। সফলতা লাভৰ বাবে প্ৰয়োজন কঠোৰ পৰিশ্ৰম, দায়বদ্ধতা, সাহস আৰু তেগ। কিন্তু এইসমূহতকৈ গুৰুত্বপূৰ্ণ বিষয় হ'ল কামৰ প্ৰতি থকা নিষ্ঠা আৰু কামক ভাল পোৱাৰ প্ৰৱণতা। অন্ধকাৰক নিপাত কৰিবলৈ এডাল মমবাতিয়ে যথেষ্ট। তো ফ্ৰেণ্ডছ, যদি ভিডিঅ'টি ভাল লাগে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰক। ইমান সময় ধৈৰ্য সহকাৰে ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ।